অসম আত্মনিৰ্ভৰ আঁচনিত যিখিনি যুৱক যুৱতী এতিয়ালৈকে ইণ্টাৰভিউ পোৱা নাই সেইখিনি যুৱক যুৱতীৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট এই ভিডিঅ'টো আৰু ভিডিঅ'টো আপোনালোকে প্লিজ শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলত কোনো নতুনকৈ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে ভিডিঅ'টো পাৰিলে প্লিজ শ্বেয়াৰ কৰি দিব আপোনালোকে আৰু মই সকলোকে এটা কথা কৈ থওঁ বহুতে ভিডিঅ'বিলাক চাই কিন্তু স্কিপ কৰি চায় আৰু চেনেলবিলাকত ছাবস্ক্ৰাইব নকৰে আৰু স্কিপ কৰি চালে হয়তো আপোনালোকে বুজি নাপাব আৰু বহুতে কিছুমানে কুৱেশ্যন কৰি আছে যে ইণ্টাৰভিউ দিয়াসকলৰ কেনেধৰণে যিবিলাকৰ ইণ্টাৰভিউ কমপ্লিট হৈছে ন সেইবিলাকৰ তলত আপোনালোকে দেখিব যিটো এপ্লিকেশ্যন নম্বৰ তাত ক্লিক কৰি লিখাব যে ইণ্টাৰভিউ কমপ্লিট আৰু যিখিনি যুৱক যুৱতীক মাতিব লগা আছে সেইখিনি তলত লিখা আহিছে বৰ্তমান এপ্লিকেশ্যন ৰিচিভ এণ্ড শ্বৰ্টলিষ্ট ফৰ ইণ্টাৰভিউ কল মানে আপোনালোকক অলপ সময় ৰখক কিছুদিন আপোনালোকক ইণ্টাৰভিউত মাতা হ'ব গতিকে বহুত যুৱক যুৱতী মানে বুজি পোৱা নাছিলে যে মোৰ তাত এনেকৈ দেখুৱাই আছে মোক ইণ্টাৰভিউত মাতিবনে নামাতে গতিকে আপোনালোকে চিন্তা কৰিব নালাগে আপোনালোকক ইণ্টাৰভিউত মাতিব যিবিলাকৰ মানে আপোনালোকৰ ছাবমিট কৰাৰ পিছত যিটো ৰিচিভ দেখাই আছে ন শ্বৰ্ট লিষ্ট বুলি আপোনালোকৰ ইণ্টাৰভিউত 100% মাতিব আপোনালোকে কিছুদিন ৱেইট কৰক আৰু ইণ্টাৰভিউ এতিয়া শেষ নহয় আপোনালোকৰ কথাটো কৈ থলোঁ মই আৰু ইণ্টাৰভিউৰ কাৰণে আপোনালোকে কিছুদিন ৱেইট কৰিব লাগিব কাৰণ এতিয়া পঞ্চায়ত ইলেকশ্যন চলি আছে সেইকাৰণে আপোনালোকক ইলেকশ্যনৰ পিছতো ইণ্টাৰভিউত মাতিব আৰু মোৰ দেখিছে আপোনালোকে ইণ্টাৰভিউ কমপ্লিট হৈছে এতিয়া লিখিছে চিভিল স্ক'ৰ অফ দি এপ্লিকেশ্যন নট আপডেট কিন্তু তলত দেখিছে আপোনালোকে ইণ্টাৰভিউ কমপ্লিট গতিকে মোৰ ইণ্টাৰভিউটো কমপ্লিট হৈছে আৰু যিখিনি কমপ্লিট হোৱা নাই মই কথাটো কৈয়ে দিলোঁ গতিকে আপোনালোকে ইলেকশ্যনৰ পাছলৈকে ৱেইট কৰিব পাৰিব আৰু যিখিনি যুৱক যুৱতীক এতিয়ালৈকে ইণ্টাৰভিউত মাতা নাই আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিখিনি যুৱক যুৱতীয়ে এতিয়ালৈকে ইণ্টাৰভিউত মাতা নাই আৰু কথাটো মই থাম্বনেলত যেনেকৈ লিখিছোঁ হয়তো বহুতে তেনেকৈ কৰিব মানে ক'ব পাৰে যে ইণ্টাৰভিউ শেষ হ'ল নেকি শেষ ইণ্টাৰভিউ নহয় আপোনালোকে ধৈৰ্য ধৰক মে'ৰ মাহলৈকে থাকিব সেইটো কাৰণে ভাবিলোঁ যে ভিডিঅ'টো বনাই কৰি আপোনালোকক কম বহুতে কমেণ্ট কৰিছিল আৰু মই হোৱাটছআপ গ্ৰুপৰ লিংকটো দি দিম আপোনালোকে হোৱাটছআপ গ্ৰুপতো জইন হ'ব পাৰিব থেংক ইউ